নমস্কাৰ বন্ধু বান্ধৱীসকল, আছাম জি কে আছামিজ চেনেলটোলৈ স্বাগতম জনাইছোঁ। অসমৰ স্বাস্থ্য বিভাগৰ পৰীক্ষাৰ বাবে গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ যে অসম স্বাস্থ্য বিভাগৰ পৰীক্ষা হোৱা কথা আছিলে, কেতিয়া হ'ব পৰীক্ষাটো? অসম স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত দেৱৰ এটি ভিডিঅ' ক্লিপছ লৈ আহিছোঁ, গতিকে আহক ভিডিঅ' ক্লিপছটো শুনো। আমি স্বাস্থ্য বিভাগৰ পৰীক্ষা দুবাৰকৈ পিছুৱাব লগা হ'ল বানপানীৰ কাৰণে। বানপানীৰ কাৰণে বহু চেণ্টাৰত পৰীক্ষা হ'ব পৰা অৱস্থা নাছিল, বা ছাত্ৰ ছাত্ৰীসকলো বা পৰীক্ষাৰ্থীসকলো আহিব অহাৰ সুবিধা নাছিল। এতিয়া এইবাৰ সেইকাৰণে অকণমান বতৰলৈ অপেক্ষা কৰিছোঁ। আমি অতি সোনকালে বোধ কৰোঁ জুলাই শেষত বা আগষ্টৰ পহিলা প্ৰথম সময়তে এই পৰীক্ষা পতাৰ দিন আমি ঠিৰাং কৰিম। কাৰণ আমি চাইছোঁ মানে যিসমূহ দিন আমি নিৰ্ধাৰিত কৰিবলৈ বিচাৰোঁ সেই দিনবিলাকত হয়তো বেলেগ পৰীক্ষা এনেধৰণে অনুষ্ঠিত হোৱাৰ দিন পূৰ্বতে নিৰ্ধাৰণ কৰা আছে। সেইকাৰণে অকণমান দিনটোৰ কাৰণে অপেক্ষা কৰিব লগা হৈছে।